जैसे कि ब्लैक ब्लैक हम भी ब्लैक चश्मा पहन रहा है और ये भी हमारा कुत्ता है ब्लैक कुत्ता। जैसे कुत्ता हमको बहुत अच्छी तरह से पहचानता है। सो कुत्ता हेलो गाइस वेरी गुड मॉर्निंग बेटे आज सुबह उठ के लो ठीक है ना आज खाना आता है और हम पिकनिक शुरू की गई था भागने से भागने जाऊंगी से So muksuk duit dia sakai so aman dakul logot daku ada go so kapa duit dia ready zabor kene pura full josot ah sunu lagi bapak kipu nasi sunu kipu le itu kagak sih di panas lagi bahasa sah sah full tu dekat dia sun boria dia dia bonot deh. So এতিয়া কিবা এটা খাই লও ভাত চাত খাও ভাত মানে কি আৰু ৰাতিপুৱাৰ খাদ্যটো জানে আপোনালোকে আলু খানা আৰু ভাত ৰেডি হৈছে এতিয়া বনাই আছে এই বাইদেউ মাছ ভাজি আছে মাছ নে কি বাইদেউ এইটো চানা মাছ মোৰ কাৰণে আলু খানা ভাত ৰেডি এইটো আলু খানা আৰু ভাত কি লাগে কৰুচা কৰুচা হা কিলে মাছ লাগে নেকি মাছ লাগে সৰু সৰু চানা মাছো অলপমান ল'লো খাই সেইদিনে খাইতো চানা মাছ সস্পাত সস্পাত ল'লানে চাও অ বঢ়িয়া হেঞ্চি বজাৰ ল'লি বঢ়িয়া বঢ়িয়া সমদা বঢ়িয়া হ্যাঁ আমাৰ খানা চানা ৰেডি বস্তুবিলাক ৰেডি হৈ গ'ল এতিয়া যাওঁ সো এতিয়া আমি আহি এই কিনে মদনাম দেৱৰ গেটত খুমালো এয়া চলাই আছে মনোজ দাই গাড়ী বঢ়িয়া এইটো আগত বহি আছে সমদা হাই আ আমি এতিয়া পিছত বহিছো মুনা ভাই এনচি কি কোৱা কেনেকুৱা বঢ়িয়া হা আজি বঢ়িয়া লাগে আজি জম্ব নেকি জম্ব তাতে পাই দে আজি মানে বন্ধ আমার দোকানের স্টাফ তো বন্ধ তথাপি আমার সারে জন আছে এতিয়া ওর আকো ডিউটি আছে গেল সোনকালে ভালো লাগবে সোনকালে এই বিয়া এখন পালো বিয়া পালো আমি এখন বিয়া খাই যাও নেকি সো যাই আছো বলো ফুল এনজয় আর এজন আহি আছে আমার মহাপুরুষ মহাপুরুষ জন আহিব না এতিয়াও অলপ দেরিকে আহি পাব এনসি কোর আছে ফোন করছিলি না ঘরত আছে পাঠক আহি পাব অলপ আচ্ছা সো ঠিক আছে দেখা আছো যাই আছো তো কাহিনীটো মানে এনেকুৱা হ'ল আমি সব বজাৰ কৰি কৰি আনছি বজাৰ কৰি কৰি কিনে কি পাইছো আমি নিমখ আৰু হালধি নিমখ আৰু হালধি তেতিয়া আমি পাহৰি গ'লো চ' এতিয়া নিমখ আৰু হালধি ল'লো লৈ কিনে আমি যাই আছো ল'লি নে নাই ল'লো কেইটকাত কিনছে এইটো দহ টকা দহ টকাত নিমখখিনি নিমখখিনি এনে দিছে এনেই দিছে অঁ ঠিক আছে নিমখখিনি আমাক এনেই দিছে আৰু এই হালধিখিনিত কিমান টকা দহ টকা দহ টকা দহ টকা লাগে বঢ়িয়া বজাৰটো ইয়াতে হৈ গ'ল আহি আহি কিনে আমি পাই গ'লো পিকনিক জাগাতো পিকনিকৰ জাগাত মানুহ চাগে আমিয়ে প্ৰথম ডিচেম্বৰত যাত্ৰা কৰা মানুহ আমি এতিয়া চৌক বিচাৰি ল'লোঁ গেঞ্জি চৌক ক'ত আছে চৌক বিচাৰ এইটো এটা ডাঙৰ চৌক আছে অঁ ডিচেম্বৰৰ আজি দুই তাৰিখ চ' দুই তাৰিখ হ'লে মানে কাহিনীটো কেনেকুৱা ডিচেম্বৰ পৰাকৈ আমি বাট চাই আছিলোঁ বাট চাই থকাৰ পিছত যেতিয়া ডিচেম্বৰ পৰিলে পিকনিকটো আহিবই লাগিব আৰু কিমান ক'ত মানে পিকনিক যাম সেইটোতো হ'বই আৰু গতিকে আমি ষ্টাৰ্ট কৰি দিলোঁ এতিয়াই আজি এতিয়া চৌকা বিচাৰোঁ চৌকা বিচাৰি কিনে বঢ়িয়াকৈ কিবাকিবি বনাওঁ ভাল ভাল আইটেম আছে বঢ়ি এতিয়া আমাৰ ভাজিটো ৰেডি হৈ আছে এইটো চাওঁ চালাডটো অলপ লাই দিওঁ এইটো বঢ়িয়াকৈ পিঁয়াজ জলকীয়া গোটেইখিনি হেৰিখিনি আমি বহাই দিছোঁ এতিয়া চৰুত এতিয়া বিলাহীটো দি দিয়া বঢ়িয়া অঁ এইটো বিলাহীটো দি দিলোঁ আমি এতিয়া মাংসত বঢ়িয়া বস্তুটো বহাই দি আছো আমি চৰুত এই বস্তুটো এইটো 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 আপোনালোকে চিনি পাইছেনে এইটো কি কি জিলকি উঠছে আমাৰ মিষ্টাৰ পাঠক দা পুৰা ফুল একচনত ইয়ং বয় তুমি ইমান দেৰি কিয় কৰিলা ইমান দেৰি কিয় কৰিলা কোৱা কোৱা মুখখনে দেখিবা এটা মই ইমান দেৰি তোৰ
তনে নিজে কই আছে 12টা বাজাত আমাৰ ইয়া আচ্ছা আচ্ছা ঠিক আছে ঠিক আছে বাকি জি নক এতিয়া আমাৰ গাউৰি ৰেডি আমাৰ এ উডলেণ্ড জুতাৰতা মাৰি আছে এই বাপৰে বা এটো আমাৰ মাংখ ৰেডি ৰেডি হোৱা নাৰ এখিনি অলপমান বঢ়িয়াকে বনাইছে হেঁচিয়ে जैसे कि हमारा कुत्ता हमारे साथ रहेगा रे ये हमारा ब्लैक डॉग आ गया मेरा हमारा दुकान का ब्लैक कैट ये ब्लैक पैंथर जैसा लगता है ये दिखने में पूरा हमारे ये यो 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 डॉग है ये यो यो डॉग क्या खाएगा खाना खाएगा हमारे साथ ओके चलो हम खाना खिलाएगा तुमको ओके तुम बेहतर हो जैसे कि आप लोग देख सकते हमारे साथ ये ब्लैक कुत्ता आ गया डॉगे आए इसके साथ वो करेगा फ्रेंडशिप करेगा तुम ये बोलो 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 तुम किसके साथ फ्रेंड करेगा हमारे डाकू के साथ क्या खुशहरी रहा है तुम ए देखो ये हमारा कुत्ता आ गया क्या खा रहा है मुन्ना भाई कुत्ता आ गया अभी कुत्ता आ गया मैं बुला के लाया हूं फ्रेंडशिप भाई क्या कर रहा है प्लेन जा कर अभी ओए क्या कर रहा है ए अबे ने की हाथ बना रहा है अच्छा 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 दादा क्या कर रहा है ए अबे ने इसके साथ बात कर रहा है यार ए कुत्ता ए कुत्ता बाल ए नहीं काटेगा नहीं काटेगा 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 भाई ए हमारा सुला जल रहा है अभी पूरा भौ भौ के जल रहा है अभी ये आधा हमारा मतलब वो हो गया इतिया हमारा आधा होना खाना तो हो ही गल तो इतिया आरो एने आरो मन गारी उसो ताई ने एंजॉय करी सोर तो कोट ल घुरी छन तुमी की बने की ए सोर लगिन आमी घुरी छु माने कुकुर त कुकुर तो मारा मार उपाय नै उपाय नै आरो एटा आमी लगिन एटा अलप माने ने हेरी करी छु ए बेला साइड ल जाबा लगोटा ने की कुआ डोगी तु छना डोगी टा डोगी आमी एक खबा लगोना भात खबा लगोया पूरा भलके भात खबा लगो एर तुमी हेरी करा ए अलप माने सर खुमारिया एक माने के धाका खान दिन छोइ दिया সো মানে ইয়ারে পরিবেশটো মজা আপোনালোকে আহক একবার মদন গাম দেবত আহি কিনে একবার চাওক মানে পরিবেশটো চাওক মানে ইমান ধুনিয়া মানে কি মজা মানে পরিবেশ আহি কিনে ভাল পাব আপোনালোকে সো এতিয়া লাগে মানে কি খানা খাম আমি এতিয়া সো খানা খাই উঠি কিনে যাম সো দেখাইছো আপোনালোকক চলো ইয়া ব্ল্যাক প্যান্টার ব্ল্যাক প্যান্টার আমাৰ সাথে আবি পাহাড়ো মে ব্ল্যাক প্যান্টার এতিয়া আমার চাটনি হয়ে আছে গাজর বিলাহি আর কি আছে হেঁচি তো কোয়া না না জলকি আছে আর আমি খাইছো ভাত কেনেকুয়া এতিয়া যাবলৈ ওলাইছো এতিয়া যাবলৈ বে এনচে কাপোৰ পিন্ধি আছে এনচে কাপোৰ পিন্ধিব পৰা নাই ভালকে পৰাটা এই ক'ত দৌৰি আছা ক্ষমতা কি কয় এতিয়া কি কব কি কব কি কব এতিয়া পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছো হা ডিচেম্বৰতে আমি আকৌ লগ পাম গোটেই হবা এই ডিচেম্বৰতে আজি দুই তাৰিখ আকৌ আমি ৰিচেণ্ট লগ পাইছো আমি পোন্ধৰ তাৰিখৰ ভিতৰত আমাৰ এতিয়া নেক্সট যিটো শ্ব' আছে এক ছেকেণ্ড ৰ'ব আপনার চাই লোক আমার শেষের পর্যায়ে আমার বরদা এটা হাগ্রমার ভাইয়াক নেক্সট ইলেকশনত এই আপনার ক্যান্ডিডেট হব বাক্সা ডিস্ট্রিক্টর পরা গতিকে আপনাদের যাতে ভোট দিয়ে ভালকে চাই লোক ভাই ভাই এইটা ভালকে চাই লোক সো ফ্রেন্ডস এতিয়া আমি মানে কি খানা সানা খাই কিনে আমি ওলালো রঞ্জিত বনিয়া মানে মাতুর ওয়াইফ হয় মাতু হাজবেন্ড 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 ন মাতু ওয়াইফ নয় নাকি মাতু ওয়াইফ ইয়েস
তেওঁ ধন্যবাদ জনাইছো তেওঁ ৰাতিপুৱা ইমান ধুনীয়াকৈ মানে কি খাদ্যটো বনাইছে মানে কি গাহৰিটো ইমান ধুনীয়াকৈ বনাইছে তেওঁ বহুত মানে ধন্যবাদ দিছো তেওঁ যিটো মানে খাতে সোধো কোনো ধৰণৰ সুবিধা হ'ব দিয়া নাই কি কয় আপুনি যিটো লাই শাক দিছে ধনিয়া মিশ্ৰণ সঁচাকৈ খুব ভাল লাগিছে বহুত দূৰত ল'ৰা ছোৱালীও হ'ব আমাৰ বনীয়া ধনজিৎ বনীয়াৰ গতিকে নতুন ধনজিৎ বনীয়া তোমাৰ বেলা ল'ৰা ছোৱালী হ'ব কি কোৱা তুমি এই বিষয়ে অহা পাছত হ'ব ল'ৰা ছোৱালী জন্ম দিবা ছোৱালী হওক বা ল'ৰা জন্ম দিবা মুখত কি সোমাই আছা এইটো চিগনেচাৰ নেক্সট কাৰণটো আমাৰ হেমন্ত পাঠকে বোলে 11,000 দিব আচ্ছা আচ্ছা এইটো মই ভিডিঅ'টোত উল্লেখ কৰিলোঁ কৰি দিয়া ভালকৈ কৈ দিয়া মানে আমি ৰান্ধিলোঁ আমি গামোচা আনি দিয়ে দিম ঠিক আছে তেতিয়া বাই বাই।